তুঙ্গত উঠিছে আজমল কমলাখ্যৰ মুখ সুপতি কমলাখ্য দে পুৰকাষ্ঠয়ে লুকাচুৰকৈ গোমাংস খাই বুলি আজমলে মন্তব্য কৰাৰ পিছতে কমলাখ্য দে পুৰকাষ্ঠয়ে উভতি ধৰি কলে আজমল মানসিকভাৱে অসুস্থ ইফালে আজমল কমলাখ্যৰ বাকযুদ্ধক লৈ টিপ্পনী এৰিছে বিজেপি নেতাই কুৰবানীক লৈ আজমলৰ মন্তব্য অব্যাহত পাক বিতণ্ডা তো ইয়ে কুৰবানী কে টাইম পে गाय का काटना हमारे यहाँ कोई जरूरी नहीं है আজমল মুসলমানৰ অভিভাৱক নহয় তেওঁ ব্যৱসায়ী হৈ থাকক এই কথাটো কিন্তু কোনো কাৰণতে গ্ৰহণযোগ্য নহয় কোনো কাৰণতে সমৰ্থন নহয় বদৰুল আজমল এগৰাকী সম্পূৰ্ণ ব্যৱসায়ী ব্যক্তি আজমলে ধৰ্মৰ নামত ৰাজনীতি কৰিছে তেওঁ কুৰবানীক লৈ ৰাজনীতি কৰিছে এটা মই যিটো কথা কম সেইটো মোৰ ধৰ্ম মানুহখিনি মানি ল'ব এইটো আমাৰ মাজত তেনেকুৱা কোনো কথা নহয় বদৰুদ্দিন আজমলে মুখ্যমন্ত্ৰীৰ আঙুলিৰ ধাৰত উঠা বহা কৰে মন্তব্য সাংসদ আব্দুল খালেকৰ আজমল ডাঙৰীয়াৰ প্ৰতিটো কথাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ কি আছে কাৰণ আজমল ডাঙৰীয়া এতিয়াবা কাৰোবাৰ আঙুলিৰ থৰত উঠা নমা কৰি আছে কাৰণ তেখেতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছতেই শৰ্মা ডাঙৰীয়াই নিজে নোট লিখি আজমল ডাঙৰীয়া আগৰৰ ব্যৱসায়ৰ সকলো বাধা নিষেধ আঁতৰাই দিছে গতিকে শৰ্মা ডাঙৰীয়াকতো আজমল ডাঙৰীয়াই প্ৰতিদান অকণমান দিবই লাগিব আজমলৰ কুৰবানী সম্পৰ্কীয় মন্তব্যৰ বিতৰ্কৰ মাজতেই তুংগত উঠিছে আজমল কমলাখ্য দেৰ বাকযুদ্ধ শুকুৰবাৰে বিধায়ক কমলাখ্যই পুনৰ আক্ৰমণ কৰিলে বদৰুদ্দিন আজমলক কলে আজমল বৰ্তমান মানসিকভাৱে অসুস্থ তেওঁৰ চিকিৎসাৰ প্ৰয়োজন হৈ পৰিছে মেণ্টেল হস্পিটেলত চিকিৎসাটো কৰাব লাগিব মেণ্টেলি কিবা এটা হৈছে তেখেতে নহ'লে এনেকুৱা ষ্টেটমেণ্ট মানে দুৱাৰ কোনো অৰ্থই নাই এক নম্বৰ কথা তেওঁৰ আত্মাটো হৈছে হেমন্ত বিশ্ব শৰ্মাৰ লগত আৰু বডিখন হৈছে তেওঁৰ নিজৰ বডি বৃহস্পতিবাৰে আজমলে কমলাক্ষয় লুকাইচুৰকৈ গোমাংস খাই বুলি মন্তব্য কৰিছিল নিজক চেকুলাৰ কয় কমলাক্ষৰে লুকাই লুকাই গৰু মাংস খাই নেকি এইটো মই নাজানো আজমল কমলাক্ষৰ বাকযুদ্ধক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে পিছে আজমল কমলাক্ষৰ বাকযুদ্ধক লৈ এতিয়া টিপ্পনী এৰিছে বিজেপিৰ নেতায়ো লক্ষীপুৰৰ বিধায়ক কৌশিক ৰায়ে ক'লে আগতে দুয়ো একেলগে আছিল এতিয়া ইজনে সিজনৰ কথাবোৰ পোহৰলৈ আনিছে যোৱা নিৰ্বাচনত বদৰুদ্দিন আজমল আৰু কমলাক্ষ দেৱ প্ৰকাশ একেলগে আছিলে কি সেই সময়তে কি কৰিছে আমি নাজানো সেইকাৰণে ভিতৰীয়া কথাবিলাক এতিয়া ওলাই আছে পিছে এই বাকযুদ্ধক অতি সস্তীয়া বুলি আখ্যা দি নৱনিযুক্ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ক'লে এইবোৰ সস্তীয়া কথাত মোৰ নুসুমুৱাওঁ এইবিলাক কথা আৰু তেওঁলোকৰ মুখ চুপতিৰ মাজত মই সোমোৱা উচিত নহয় আৰু এই ধৰণৰ কথা ইমান সস্তীয়া লেভেলৰ কথাটো মই কোৱা উচিত নহয় বিজু কুমাৰ ডেকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পবিত্ৰ কুৰবানীৰ নামত হিন্দু ধৰ্মীয় লোকৰ মনত আঘাত দিব পৰা গৰু কুৰবানী বন্ধ কৰিবলৈ AIUDFৰ মুৰববী বদৰুদ্দিন আজমলে দিয়া আহ্বানক লৈ এতিয়া সৰব হৈ উঠিছে কংগ্ৰেছৰ সংখ্যালঘু বিধায়ক লগতে ৰাজ্য চৰকাৰৰ বকৰী ঈদৰ কুৰবানীৰ ক্ষেত্ৰত দিয়া SOPক লৈ আদালতলৈ যাব বুলি সদৰি কৰিলে বিধায়ক আব্দুল ৰশিদ মণ্ডলে 10 জুলাইত মুছলমান সমাজৰ পবিত্ৰ ঈদ উল আধা অৰ্থাৎ বকৰী ঈদ কুৰবানী দিব মুছলমান সমাজে পিছে এইবাৰৰ বকৰী ঈদত হিন্দু ধৰ্মীয় লোকৰ মনত আঘাত দিব পৰা গো কুৰবানী দিয়াৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে সাংসদ তথা AIUDF প্ৰধান বদৰুদ্দিন আজমলে আজমলৰ এই আহ্বানক বকৰী ঈদৰ এদিন পূৰ্বে কঠোৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছী সংখ্যালঘু বিধায়ক আব্দুল ৰচিদ মণ্ডলে মণ্ডলৰ দাবী মুখ্যমন্ত্ৰীৰ কথাত আজমলে এই আহ্বান জনাইছে এটা সম্পৰ্ক দেখা হয় যে আজমল ডাঙৰীয়া যিটো বিবৃতি দিছে গুৱাহাটী দিছে হয়তো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতৰ জৰিয়তে দি আহিছে গৰু কেন্দ্ৰ কৰি ৰাজ্যত অত্যাচাৰ বেছি হৈছে বুলি দাবী কৰি বিধায়ক মণ্ডলে পুনৰ ক'লে মুছলমান মানুহবিলাকৰ ওপৰত বিভিন্ন প্ৰকাৰৰ অত্যাচাৰ হয় আৰু ইয়াতে গৰুক কেন্দ্ৰ কৰি অত্যাচাৰটো বেছি হৈছে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত বা অসমতো আনকি গৰু ব্যৱসায় কৰাৰ সন্দেহত বা গৰু মাংসৰ সন্দেহত ইপিনে ৰাজ্যৰ গৃহ আৰু ৰাজনীতি বিভাগে বিগত 4 জুলাইত জাৰি কৰিছে এইখন SOP বকৰী ঈদৰ পূৰ্বে জাৰি কৰা এই SOPক লৈ শুকুৰবাৰে জাঙুৰ খাই উঠিল বিধায়ক আব্দুল ৰচিদ মণ্ডলে প্ৰয়োজনত আদালতলৈ যাব বুলিও ঘোষণা কৰিলে
নহয় যদি এনেকুৱা জাৰ্নি আহিছে দেট উইল বি চেলেঞ্জ ইন দ্য কোড নন কেন ইণ্টাৰফেয়াৰ অৰ ৰিলিজন ইট ইজ আৱাৰ ফাণ্ডামেণ্টেল ৰাইট অলৰেডি এপ্ৰুভ গ্ৰাণ্টেড বাই আৱাৰ ইণ্ডিয়ান কনষ্টিটিউচন। অৱশ্যে ৰাজ্যৰ গৃহ আৰু ৰাজনীতি বিভাগে জাৰি কৰা এছ অ' পিক লৈ এ আই ইউ ডি এফৰ বিধায়ক ডঃ হাফিজ ৰফিকুল ইছলামে ইয়াৰ দ্বাৰা কোনো মুছলমান লোক বিভ্ৰান্ত হ'ব নালাগে বুলি সদৰি কৰে। বেআইনীভাৱে পশুধন কটাটোহে এনে এছ অ' পিৰ জৰিয়তে স্পষ্ট কৰিছে বুলি সদৰি কৰে বিধায়ক হাফিজ ৰফিকুল ইছলামে। বকৰীদ হওক আৰু কালি হওক আজি হওক ডেইলি ইলিগেল কিলিংছ নিষেধ, যিখিনি লিগেল কিলিংছ আছে সেইটোতো নিষেধ নাই, কুৰবানী বা কুৰবানী বুলি উল্লেখ নাই। অসমৰ যিটো কেটেল প্ৰিজাৰ্ভেশ্যন বিল আছে, ৰিলিজিয়াছ অকেজনৰ কথা আছে, কিছুমান ৰিলিজিয়াছ অকেজন আছে, সেইবিলাকৰ কাৰণে কিছু আৰু শিথিলহে আছে, এক্সামশ্যনহে আছে তাতে। গতিকে মই ভাবোঁ তেনেকুৱা মানে কোনেও যাতে কাকো বিভ্ৰান্তি কৰি আমাৰ এই পবিত্ৰ অনুষ্ঠানটোক যাতে বেয়া দৃষ্টিত নাচায় তাৰ কাৰণে মই গোটেই অসমবাসীলৈ অনুৰোধ কৰিম। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কেইগৰাকী সহকাৰী উপ পৰিদৰ্শকৰ বিৰুদ্ধে ৰুজু হ'ল ডকাইতিৰ গোচৰ। কেইদিনমানৰ আগলৈকে সুদখোৰৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱা নগাঁও আৰক্ষীয়ে এতিয়া সুদখোৰৰ হৈ গুণ্ডামী কৰাৰ অভিযোগ সৃষ্টি হৈছে ব্যাপক চাঞ্চল্যৰ। সুদখোৰৰ বিপক্ষে নহয়, সুদখোৰৰ সপক্ষে নগাঁও আৰক্ষী। নগাঁও আৰক্ষীৰ বিৰুদ্ধে ৰুজু হৈছে গুণ্ডামীৰ গোচৰ। পিছত আমি মূলধন দি দিলোঁ, কিন্তু এতিয়া ইণ্টাৰেষ্টৰ পইচাৰ কাৰণে সিহঁতে ঘৰত আহি পেলাই পূৰা হাল্লা হুল্লা কৰে। ঘৰ আমাৰ দোকান আছে, দোকানতো হাল্লা হুল্লা কৰে। আমাক ৰাস্তা দি ল'ৰা ছোৱালীবিলাক আমাৰ ঘৰৰ ল'ৰা ছোৱালীবিলাক গ'লে ধৰি বান্ধি ৰাখি দিব বিচাৰে। সাধাৰণ ৰাইজৰ পৰা অধিক সুদত ধন আদায় লৈ সৰ্বশান্ত কৰা সুদ মাফিয়াৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লৈ সৰ্বত্ৰ প্ৰশংসিত হোৱা নগাঁও আৰক্ষীৰ ওলোটা ঘৰ। এইবাৰ সুদখোৰৰ হৈ নগাঁও আৰক্ষীৰ বিষয়াই গুণ্ডামী চলোৱাৰ অভিযোগ। ৰূপহিয়াত আৰক্ষী থানাৰ সহকাৰী উপ পৰিদৰ্শক আফছৰুদ্দিন আহমেদৰ বিৰুদ্ধে উত্থাপিত হৈছে এই অভিযোগ। এগৰাকী মহিলাই কৰা অভিযোগৰ ভিত্তিত ইতিমধ্যে আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে ৰুজু হৈছে ডকাইতিৰ গোচৰ। অভিযোগ মতে আফছৰুদ্দিনে আব্দুল জলিল নামৰ এজন সুদ মাফিয়াৰ হৈ গুণ্ডামী কৰি মহিলাগৰাকীৰ স্বামী এমদাদুল ইছলামক বেয়াকৈ মাৰধৰ কৰি আহত কৰিছিল। আকৌ আৰু দিনাখন মোৰ হাজবেণ্ডৰ পৰা মালটানা গাড়ী আমাৰ এখন আছে ছুপাৰ কেডি আৰু বাইক এখন আছে পেচন, এই দুটা বাইক আটক কৰি ডকাইতি কৰি ৰাখি দিলে। উল্লেখযোগ্য যে এমদাদুলৰ পিতৃয়ে আব্দুল জলিলৰ পৰা সুদত ধন লৈছিল, কিন্তু সুদৰ ধন আদায় দিব নোৱাৰাৰ বাবেই দুখনকৈ দুচকীয়া বাহন আফছৰুদ্দিন আৰু ৰূপহী আৰক্ষীয়ে লৈ যোৱাৰ লগতে এমদাদুলকো বেয়াকৈ প্ৰহাৰ কৰে। এই বিষয়ে ভুক্তভোগী পৰিয়ালটোৱে নগাঁও আৰক্ষী অধীক্ষক লীনা দোলেক অৱগত কৰে, যদিও তাৎপৰ্যপূৰ্ণভাৱে তেওঁ কয় সুদত টকা লোৱা আৰু ধাৰ লোৱা একেই কথা, সেয়ে টকা ঘূৰাই দিবই লাগিব। এছ পিৰ ওচৰত গৈছিলোঁ, এছ পি এমে কৈছে যে সুদৰ পইচাও পইচা আৰু আচল পইচা পইচা, পইচাটো দিবই লাগিব, এনেকুৱা কথা ক'লে এছ পিয়ে। অপৰাধ নিয়ন্ত্ৰণ কৰাত চূড়ান্তভাৱে ব্যৰ্থ হোৱা, দুৰ্নীতিৰ গোচৰত অভিযুক্ত হৈ এমাহতে চাকৰিৰ পৰা নিলম্বন হোৱা নগাঁও আৰক্ষীয়ে এতিয়া সুদখোৰৰ হৈ গুণ্ডামীত নমাৰ অভিযোগে পুনৰ বিতৰ্কৰ সৃষ্টি কৰিছে। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰ সৈতে সময় হ'ল প্ৰাইম টাইম 18 সামৰাৰ। নমস্কাৰ।